আটাশী ঘণ্টাৰ পাছতো শিৱসাগৰ আৰক্ষীয়ে অপৰাধীক গ্ৰেপ্তাৰ নকৰাক লৈ বা সাধাৰণ সোধ পোছ কৰিবলৈ ব্যৱস্থা নকৰাক লৈ উত্তাল হৈ পৰিছে বৰ্তমান মগৰাহাটৰ এখন বিশেষ ঘৰ মই বাহাৰক অনুৰোধ কৰিম ঘৰখন দেখাবলৈ আৰু ইয়াত স্থানীয় মহিলা সমিতি গোট খাইছে তেওঁলোকৰ এটাই দাবী যে ছয় আগষ্টত যিগৰাকী যুৱতীয়ে আত্মহত্যা কৰিছিল আৰু পৰৱৰ্তী সময়ত যুৱতীগৰাকীৰ ডায়েৰীত যিগৰাকী যুৱকৰ নাম উল্লেখ হৈছিল ধ্ৰুৱজ্যোতি গগৈ আৰু ধ্ৰুৱজ্যোতি গগৈৰ মানসিক শাৰীৰিক নিৰ্যাতনৰ বলি হৈ আচলতে যুৱতীগৰাকীয়ে আত্মহত্যা কৰাৰ কথা খোদ যুৱতীগৰাকীয়ে লিখি থৈ গৈছিল তাৰ পাছত যেতিয়া আৰক্ষীক এজেহাৰ দিয়া হ'ল দুখনকৈ এজেহাৰ এখন পৰিয়ালৰ ফালৰ পৰা আৰু এখন স্থানীয় মহিলা সমিতিৰ ফালৰ পৰা কিন্তু পুলিচে সাতাশিতা ঘণ্টা অতিক্ৰম কৰাৰ পাছতো কিন্তু কোনো ধৰণৰ ব্যৱস্থা নললে কৰবাত নহয় ক'ৰবাত জয়সাগৰ আৰক্ষী শিৱসাগৰ আৰক্ষী অপৰাধিক ৰক্ষণাবেক্ষণ দিবলৈ উঠি পৰি লাগিছে নেকি নে অপৰাধিক তেওঁলোকে জামিন ল'বলৈ সুবিধা দিছে ইয়াক লৈ কিন্তু ৰাইজৰ প্ৰশ্ন উত্থাপন হৈছে মই স্থানীয় মহিলা সমিতিৰ পৰা জানিব বিচাৰিম কি ক'ব আচলতে কি কাৰণে ভাবিলে আপোনালোকে যে আপোনালোকে ন্যায় পোৱা নাই এগৰাকী যুৱতীয়ে একৈশ বছৰীয়া এগৰাকী যুৱতীয়ে আত্মহননৰ পথ বাচি ললে যুৱতীগৰাকীয়ে ডায়েৰীত স্পষ্ট ৰূপত লিখি থৈ গ'ল যে প্ৰেমিক ধ্ৰুৱজ্যোতিৰ ধাৰাবাহিক মানসিক নিৰ্যাতনৰ বলি হয় তাই আত্মহত্যা নকৰিলেও বা কৰিবলৈ বাধ্য হোৱাৰ বিষয়ে কিন্তু তাই পাতে পাতে লিখি গ'ল আমাৰ হাততো সেই ডায়েৰীৰ পৃষ্ঠাসমূহ আছে তাৰপিছতো আৰক্ষীয়ে সাতাশী ঘণ্টাৰ পিছতো কিন্তু এজাহাৰ দাখিলৰ পাছতো কোনো ধৰণৰ ব্যৱস্থাই নল'লে কি ক'ব চাওক মগহাট চাংমাইগাঁৱ ধৈত্ৰী বৰুৱা এগৰাকী চিত্ৰকলাৰ শিল শিক্ষয়িত্ৰী আৰু তেওঁ ছয় তাৰিখে ছয় আগষ্টৰ দিনাখনি আত্মহত্যাৰ পথ বাছি লৈছে আৰু ন তাৰিখৰ দিনা আমি জয়সাগৰ আৰক্ষী চকীত এখন তিনিখনকৈ এজাহাৰ দিছোঁ এখন মগৰাহাট গ্ৰাম্য সংগঠন মানে ভিঅ' সংগঠনৰ ফালৰ পৰা দিছোঁ এখন মগহাট আঞ্চলিক মহিলা সমিতিৰ পৰা দিছোঁ আৰু এখন ঘৰৰ পৰা দিছে ঘৰুৱা পৰ্যায়ত তিনিখনকৈ এজাহাৰ দিছোঁ জয়সাগৰ আৰক্ষী থানাত আজিলৈকে আৰক্ষী সাতাশী ঘণ্টা সময় উকলি গ'ল এতিয়ালৈকে কোনো ষ্টেপ লোৱা দেখা নাই আৰু জয়সাগৰ আৰক্ষী থান্দা আৰক্ষী থানাক শিক্ষা দিছোঁ অতি শীঘ্ৰে ধ্ৰুৱজ্যোতি ধ্ৰুৱজ্যোতি গগৈ ধ্ৰুৱজ্যোতি গ্ৰেপ্তাৰ কৰক আৰু আমি জনা জানিব পাৰিছোঁ যে ধ্ৰুৱজ্যোতি গগৈয়ে এতিয়াও মুক্ত বিচৰণ কৰি ঘূৰি ফুৰিছে সেই মুক্ত বিচৰণ কৰিবলৈ তেওঁলোকে ফালৰ পৰা কিবা হেৰি হুৰুঙা দিছে বুলিও আমি আমাৰ ফালৰ পৰা আমি গম পাইছোঁ সেয়েহে আমি জয়সাগৰ আৰক্ষী থানা আৰক্ষী বিষয়াক আমি ভিক্টা দিছোঁ আৰু অতি শীঘ্ৰে তদন্ত বিচাৰ কৰি আমাক হয় এয়াই আচলতে অভিযোগ যে ধ্ৰুৱজ্যোতি গগৈ গ্ৰেপ্তাৰ কৰিব লাগে আৰক্ষীয়ে যি ভূমিকা লৈছে সেই ভূমিকা নিষ্ক্ৰিয়তা আচলতে ভাঙিব লাগে কি ক'ব আপোনালোকে স্থানীয়ভাৱে দাবী উখাপন কৰিছে ইয়াৰ পাছতো যদি জয়সাগৰ আৰক্ষীয়ে ব্যৱস্থা নলয় আপোনালোকে কি পদক্ষেপ ল'ব অতি লজ্জাজনক বিষয় চাওক আমি এতিয়া ন ন আগষ্টতে দিয়া হৈছে ইয়াৰ ফালৰ পৰা তিনিটা বাট দিয়া হৈছে এখন ঘৰুৱাভাৱে দিয়া হৈছে এটা মহিলা সমিতি এটা গ্ৰাম্য সংগঠনৰ পৰা কিন্তু এতিয়ালৈকে একো ষ্টেপেই লোৱা নাই তেওঁলোকে আমি জানাতো এজহা দিয়াৰ পাছত কিবা এটা ৰিয়েকশ্যন ল'ব লাগে কিন্তু আমি তেওঁলোকৰ ফালৰ পৰা একো ৰিয়েকশ্যনে পোৱা নাই জয়সাগৰ আৰক্ষী থানা

সাধাৰণ অপৰাধতে যুৱকসকলক বা কাৰোবাৰ অপৰাধী বুলি ধৰি পেলাই থানাত ধাৰাশাস্তি কৰাৰ অভিযোগ আছে কিন্তু সাতাশী ঘণ্টাৰ পাছতো কোনো ধৰণৰ ব্যৱস্থা নোলোৱাৰ অভিযোগ উত্থাপন কৰিছে সেইদৰে ৰাইজে আৰু ৰাইজৰ স্পষ্ট কথা যদি আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ নকৰে ধ্ৰুৱজ্যোতি গগৈ নামৰ যিগৰাকী কাল্পিতৰ কথা কোৱা হৈছে যিগৰাকী আত্মহননৰ পথ বাছি লোৱা যুৱতীগৰাকীয়ে ডায়েৰীৰ পাতে পাতে উল্লেখ কৰিছে সেই যুৱকজনক যদি গ্ৰেপ্তাৰ কৰা নহয় তেনেহ'লে তেওঁলোকে থানা ঘেৰাও দৰে কাৰ্যসূচী ল'বলৈ কুণ্ঠাবোধ নকৰিব বুলি ৰাইজৰ ফালৰ পৰা স্পষ্ট কৰিছে আৰু ইয়াৰ লগে লগে আমগুৰি ডুবদৰৰ যিগৰাকী ধ্ৰুৱজ্যোতি গগৈৰ কথা উল্লেখ কৰি থকা হৈছে এই যুৱকগৰাকীৰ ঘৰত গৈ প্ৰতিবাদ সাব্যস্ত কৰিবলৈ এই প্ৰতিবাদী মহিলাসকলে এক সিদ্ধান্ত গ্ৰহণ কৰিছে এতিয়া প্ৰশ্ন হ'ল যে আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰজ্যোতি গৃহ জিলা এইখন শিৱসাগৰ আৰু এই শিৱসাগৰতে আৰক্ষীৰ নীতি ভূমিকা আৰক্ষীৰ কুম্ভকৰ্ণৰ নিদ্ৰাক লৈ প্ৰতিবাদ সাব্যস্ত হৈছে কিদৰে আৰক্ষীয়ে এই যিগৰাকী অপৰাধী বুলি অভিযুক্ত ধ্ৰুৱজ্যোতি গগৈক গ্ৰেপ্তাৰ কৰে নে নকৰে এই লৈ পেলাই কিন্তু স্থানীয় ৰাইজে সুতীক্ষ্ণ দৃষ্টি রাখিছে এটা প্রশ্ন হল যে আরক্ষে কি ব্যবস্থা গ্রহণ করে কারণ রাইজ প্রতিবাদমুখর হয়েছে সমিতির প্রতিবাদমুখর হয়েছে কারণ এইখন ঘরের যগ যুবত ধ্রুবজ্যোতি গগৈ নামের যুবকজনের মানসিক নিৰ্যাতনৰ বলি হয়ে আত্মহননের পথ বাঁচি ললে সেইগাকি যুবতীর ন্যায় বিচারি এইদরেই কিন্তু প্রতিবাদ সাব্যস্ত কৰিছে স্থানীয় রাইজে হয়